ফাইনেলি আহি পাই গেলোঁ সেই লংডিং লংডিং এফালে ডি চি অফিচটো ওপৰলৈ আছে, এইটোৱে হ'ল ডি চি অফিচ। আৰু এখন বজাৰ বহিছে, আপোনালোকক বজাৰখন দেখুৱাম কি কিনো পায় বজাৰ। এইখনে হ'ল লংডিং টাউন। আৰু ফাইনেলি লংডিং পাই গ'লোঁহি। আৰু ইয়াত বহুতখিনি হোটেল, ৰিজৰ্ট, ৰেষ্টুৰেণ্ট বহুতখিনি আছে, আপোনালোকে পাব। আৰু এটা মহৌহিঙ, চবেই ল'ৰাই ফটো মাৰে মহৌহিঙ, সেই ৰেষ্টুৰেণ্টখন নাম হ'ল লংডিং ৰেষ্টুৰেণ্ট বুলি আছে, আপোনালোকক দেখুৱাম কোনডোখৰত আছে। আৰু এতিয়া আমি লংডিং টাউনৰ ফালে গৈ আছোঁ, প্ৰায় 1 কিলোমিটাৰ আছে। আপোনালোকক লংডিং টাউনখন দেখাই দিওঁ। হাই। আৰু এফালে স্কুলৰ পৰা ল'ৰা ছোৱালী আহি পাহাৰ বগাই বগাই ঘৰলৈ গৈছে। আৰু ঘৰবিলাক দেখিছে নাই, পুৰা পাহাৰত চাংঘ চাংঘ। আৰু এইফালে স্কুলৰ পৰা ল'ৰা ছোৱালী, ডনবক্স স্কুল, এইফালে আপুনি নামি যাব লাগিব স্কুলখন। মেইন স্কুল লংডিঙতে আছে, ইভাগে আমি ৰাস্তাত যিমানটো আহিলোঁ স্কুলেই নাছিলে। আৰু এয়া কুকুৰা দেখিলোঁ, কুকুৰা। ডি চি অফিচ আছে লংডিঙত, ডি চি অফিচ তলফালে আছে চিধা, চাংলাং যাব পাৰি 86 কিলোমিটাৰ। ডালমিয়া ডি এছ পি এইফালে এডভাৰটাইজিং কৰি থৈছে বেনাৰ, এইখনেই হ'ল লংডিং টাউন, লংডিং টাউন অৰুণাচল। আৰু এইফালে ইয়াত চেক থাকে। স্কুলৰ পৰা আহিছে, এইফালে ওপৰলৈ যাব পাৰি। আৰু এইটো হ'ল লংডিং টাউনৰ মেইন চাৰিআলি, আমি এতিয়া চিধা চিধা যাওঁ। এইফালে ডি চি অফিচ যাব পাৰি। আৰু এয়া বজাৰ বহিছে লংডিঙৰ, লোকেল শাক লোকেল বস্তু চব পাব আপোনালোকে, কচু, ঢেকীয়া, ডাংবডি, কেৰেলা, তিতাকেৰেলা। এইখনে হ'ল লংডিং ডেইলি মাৰ্কেট। মহিলা বেপাৰী, লেডি চন্তা বেপাৰী, আপোনালোকে দেখিছে লংডিঙৰ এখন বজাৰ, এইখনেই হ'ল লংডিং টাউন। এইফালে দোকান আছে কাপোৰ কানি, এইফালে গেলামালৰ দোকান আছে। লংডিং টাউনখন ইমান ডোখৰে হয়। আৰু এইফালে এইবিলাক হোটেল আছে, আৰু এইফালে খহি গৈছিলে এইফালে এইফালে ওপৰফালে এটা গৈ চাম। এইফালে গাঁৱলৈ যাব পাৰি। আমি অলপ গাঁওখন আপোনালোকক দেখুৱাই দিছোঁ, লংডিং টাউনৰ গাঁও। আৰু এখন হ'ল হেলিপেড, ইয়াতে আপোনাৰ হেলিকপ্টাৰ চেলিকপ্টাৰ পোৱা হয় কোনোবা আহিলে, আৰু খেলো হয় ইয়াত ফুটবল। এফালে এইবিলাক দোকান আছে কাপোৰ। আকৌ টাউনত ওলামগে, এফালে ওপৰলৈ গ'লে যাব পাৰি। আৰু এইফালে কেম্প এটা আছে, চি এছ এফ কেম্প।
এফালে আকৌ আমি আকৌ টাউনতে ওলামগৈ। আপোনালোকক লংডিং টাউনখন দেখুৱাই দিলোঁ আজি, সেইটো আকৌ আমি চাৰিআলিটোতে ওলালোহি। আৰু সেইফালেও আছে গাঁও।